মহানগৰীত পুনৰ নৃশংস হত্যাকাণ্ড কালাপাহাৰৰ গোপীনাথ নগৰত ঘাটকৰ নৃশংসতাৰ বলি হ'ল এগৰাকী বৃদ্ধা কেইবাশ কোটিৰো অধিক সম্পত্তিৰ গৰাকী আছিল অনু হাজৰিকা নামৰ বৃদ্ধাগৰাকী তাৰাহিৰা কমপ্লেক্সৰ স্বত্বাধিকাৰী আছিল অনু হাজৰিকা পাঁচ বছৰ পূৰ্বে বহিৰাজ্যত ৰহস্যজনক পৰিস্থিতিত মৃত্যু হৈছিল অনু হাজৰিকাৰ পুত্ৰৰ পুত্ৰৰ মৃত্যুৰ শোক সহিব নোৱাৰি পৰলোক প্ৰাপ্তি হৈছিল স্বামীৰ আৰু তেতিয়াৰে পৰাই বিশাল ঘৰখনত অকলশৰে বাস কৰিছিল বৃদ্ধাগৰাকীয়ে অনু হাজৰিকাক ডেগাৰেৰে হানি খুচি ঘাতকে লুটি নিলে নগদ ধনসহ বহু লাখ টকাৰ সোণৰ আ অলংকাৰ হত্যাকাণ্ডৰ পিছত ঘাতকে ভাঙি লণ্ডভণ্ড কৰি থৈ গ'ল চি চি টিভিও কিন্তু হত্যাকাণ্ডৰ পিছতো বাহিৰৰ পৰা কোনো লোক সোমোৱাৰ চিন নাই ঘটনাস্থলীত আৰু ইয়ালৈ চাই পেচাদাৰী ঘাতকে অনু হাজৰিকাক হত্যা কৰাৰ সন্দেহ কৰিছে আৰক্ষী তথা প্ৰত্যক্ষদৰ্শীয়ে ঘটনাস্থলীত আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়া উপস্থিতিত হৈ আৰম্ভ কৰিছে তদন্ত প্ৰাৰম্ভিক তদন্তত আৰক্ষীয়ে আটক কৰিছে দুজন যুৱকক এজন যুৱকৰ নাম হৈছে জিন্টু শৰ্মা ঘৰখনত কেয়াৰটেকাৰ হিচাপে আছিল জিন্টু শৰ্মা প্ৰথমে জিন্টু শৰ্মাই দেখিছিল মৃত অনু হাজৰিকাক শনিবাৰৰ পৰা গুৱাহাটীৰ বাহিৰত থকা জিন্টুৱে ঘৰ পোৱাৰ পিছতেই দেখিছিল মৃতদেহ জিন্টু শৰ্মাৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা আনজন যুৱক গাড়ী চালক হিচাপে কৰ্মৰত হৈ আছিল অনু হাজৰিকাৰ ঘৰত ধন তথা সম্পত্তিৰ বাবেই অনু হাজৰিকাক হত্যা কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে তদন্তৰ কথাখিনি তাৰমানে মই ক'ব খোজা নাই এতিয়া দুজন লোকক ইতিমধ্যে আপোনালোকে আটক কৰিছে আমি এক্সামিন কৰি আছো এতিয়া কেনেকুৱা ধৰণৰ সন্দেহ এইটো সন্দেহটো এতিয়া আমি এক্সামিন কৰি আছো মই এতিয়া তেওঁক এৰেষ্ট কৰিবলৈতো পোৱা নাই সেইখিনিয়ে ক'ব পাৰিম তেওঁলোক এনে কোন কোন আছিল কেনেকুৱা ধৰণৰ সম্পৰ্ক আছিল এখেতসকলৰ লগত তেখেতসকল ইয়াতে আছিলে গতিকে আমি বাকীখিনি মই এতিয়া ক'ব খোজা নাই আপুনি সুধি আছে বেলেগ বেলেগ এক ডাঙৰ কমপ্লেক্স বিৰাট ডাঙৰ এৰিয়া তেওঁৰ গতিকে ছিকিউৰিটি গাৰ্ডৰ ইয়াত ব্যৱস্থা আছিলে তেওঁলোকৰ গম পোৱা মতে নাই বুলি কৈ আছে ছিকিউৰিটি গাৰ্ড নাই আৰু ছাৰ এইখিনিত আছে চি চি টিভি যিখিনি আচলতে হাৰ্ড ডিস্ক বা যিখিনি থাকে প্ৰয়োজনীয় ফুটেজখিনি সংগ্ৰহ কৰাৰ কাৰণে সেইখিনি আপোনালোকে লাভ কৰিছে ইতিমধ্যে চি চি টিভিখিনি আমি লাভ কৰিছোঁ সেইখিনিৰ পৰা নিশ্চয় উলিয়াব পৰা যাব পৰা যাব সেইখিনি চাই লওঁ আগে ফুটেজটো কি আছে কি কথা সেইখিনি চাই লওঁ মনিটৰটো ভঙা বুলি বি বৰুৱাত ট্ৰিটমেণ্ট কৰিবলৈ আহি পেলাই মানে তাত ৰুমত আছিলোঁ একোৱে গম নাপাওঁ আমি এই হস্পিটেলৰ পৰা আহি আমাক পুলিচে সুধিছে তেতিয়াহে আমি গম পাওঁ কালি দেখা পাইছিলে নেকি মহিলাবোৰ একদম ফুল্লি ডেষ্ট্ৰয় কৰা গোটেইকেইটা গোটেইকেইটা ৰুমত তেওঁৰতো বেডৰুম একদম লাষ্টত আছিলে তাৰপৰা পানী এইফালে এইটো চাগে গেষ্ট ৰুমেই হ'ব হ'ব যিটো ল'ৰা দৰ্জাখন খোলা আছিলে এজন ল'ৰা এন জি অ'ৰ বোলে ল'ৰাজন তেওঁ যেতিয়া গৈ গোটেইখন বিচাৰিছে নাই পোৱা মানুহগৰাকী তাৰপিছত নাপাই পুলিচত খবৰ দিছে 100ত ডাইল কৰিছে তাৰপৰা পুলিচে আহি বিচাৰোঁতেহে দেখিছে ইটো ৰুমত বিচনাত লগ নাই দেখা দেখি পেলাই দেখিছে গোটেই ডেষ্ট্ৰয়টো ল'ৰাজনে লগে লগে 100ত ডাইল কৰিছে এই এতিয়া পাণবজাৰৰ পুলিচ আহিছে এই তেওঁলোককে মই সুধিছোঁ অঁ মোক অঁ একদম পুৰা চেলোটেপ দি মাৰা আৰু এই হাত বান্ধা ৰছী নাই কেনেকৈ অকলে থাকে ন দেখি কেয়াৰটেকাৰ থাকে কেয়াৰটেকাৰকে ছেটাৰডে বোলে ঘৰত যায় পৰিয়ালৰটো পৰিয়ালৰ মানে তেওঁৰ ইনলজৰ অকল দুজনী ননদ এগৰাকী ইয়াত মানে মই প্ৰথম আহি এনে দেখিছিলোঁ যে দৰ্জা তালা মাৰা আছে মানে দিয়া আছিল দৰ্জা তাৰে পিছত হেৰি কৰিলে এইটো কি বুলি কয় মই তেখেতসকলৰ নেইবাৰ মানে ননদ হেৰিত মই মাতিলোঁ মাৰা তেখেতসকলে আহিছে তেখেতসকলে 100 ডাইল কৰিছে ঘৰত বাইদেউ আহিছে হেৰি আহিছে তেখেতসকল আহিছে ভিতৰত হেৰি দেখিছে এইটো কি বুলি কয় লাইট ফেন দিয়াই আছে আৰু এইফালে নিজৰ ৰুমটোত আৰু চি চি টিভি ফুটেজ ভাঙি আছে চি চি টিভি তাৰে পিছত এইফালে ডেডবডি তাত মোক মগ দিয়ে কোকৰাঝাৰত উত্তেজনা